এই মুহূৰ্তত পাতিব বিচাৰিছোঁ কৰিমগঞ্জ সমষ্টিৰ কথা মই আৰম্ভণিতে কৈছোঁ কৰিমগঞ্জ সংসদীয় সমষ্টিৰ নিৰ্বাচন এইবাৰ যথেষ্ট আকৰ্ষণীয় হ'ব কাৰণ স্বাধীনতাৰ পিছৰে পৰা কৰিমগঞ্জ সংসদীয় সমষ্টিটো সংৰক্ষিত সমষ্টি আছিল আৰু এইবাৰ সমষ্টি পুনৰ গঠনৰ পিছত এই সমষ্টিটো অপেন কৰি দিয়া হৈছে সাধাৰণ লোকৰ বাবে মুকলি কৰি দিয়া হৈছে আৰু কৰিমগঞ্জ সংসদীয় সমষ্টিৰ জনগাঁথনি বৰ ইণ্টাৰেষ্টিং ইয়াত প্ৰায় পোন্ধৰ লক্ষ ভোটাৰ আছে সেই পোন্ধৰ লাখ ভিটা ভোটাৰৰ আঠ লাখ সংখ্যালঘু সম্প্ৰদায়ৰ ভোটাৰ আৰু বাকীসকলৰ বাকীখিনি হিন্দু বা আন সম্প্ৰদায়ৰ আছে ৰাজ্যৰ অন্যতম সংখ্যালঘুৱে ডমিনেট কৰা সংখ্যালঘুৰ সংখ্যাগৰিষ্ঠতা থকা সমষ্টি হিচাপে চৰ্চিত এই কৰিমগঞ্জ সমষ্টি মই ভট্টাচাৰ্য ডাঙৰাই পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ কৰিমগঞ্জত এইবাৰ আপোনালোক যথেষ্ট প্ৰত্যাহ্বানৰ মুখামুখি হ'ব এ আই ডি আপোনালোকৰ একমাত্ৰ আশাটো হ'ল এ আই ডি এফ আৰু কংগ্ৰেছৰ ভোট বিভাজনৰ মাজত মাজেৰে সৰকি যায় নেকি নাই আমি মানে কি ভাৰতীয় জনতা পাৰ্টীয়ে এইটো কেতিয়াও চিন্তাত নাৰাখোঁ যে কোনে থিয় হ'লেও আৰু কোনে ভোট বিভাজন কৰিব আমাৰ নিজৰ এটা সংগঠন আছে আমাৰ নিজৰ এটা চিষ্টেম আছে আমি আমাৰ জন ৰাইজৰ লগত কেনেকুৱা আমি কি কাম কৰিব লাগিব আমি কি কাম কৰিছোঁ তাৰ আগতে আৰু গোটেই ভাৰতবৰ্ষত এইবেলি দুহেজাৰ চৌব্বিছৰ যে নিৰ্বাচন হ'ব এইটো হ'ব ট'টেলি আপোনাৰ এই ভাৰতীয় জনতা পাৰ্টীৰ গভমেণ্টৰ কাৰণে যি ডেভেলপমেণ্ট হৈছে এই ডেভেলপমেণ্টটোৰ ওপৰত আধাৰ কৰি আপোনালোকে জানে যে তিনি হাজাৰ কোটি টকাৰ ওপৰত ভাৰত চৰকাৰে আৰ্ন চেমিনেশ্যন তৈৰী কৰি এইবাৰ বিদেশত বিক্ৰী কৰিছে দিছ ইজ দি ফাৰ্ষ্ট টাইম ইন দি ইণ্ডিয়ান হিষ্ট্ৰী এইবিলাক কাম বি জে পি চৰকাৰ অহাৰ পিছত চন্দ্ৰযানত য'ত বিলাক ৰাছিয়া আমেৰিকা নামিব নোৱাৰে চাউথ প'লত সেই জেগাত ভাৰতীয় চাইণ্টিষ্টবিলাকে চন্দ্ৰযান নমাই আৰু এটা নতুন ইতিহাস কৰিলে সেইকাৰণে ৰাইজ খুব সচেতন আজিৰ দিনত টিভি আপোনালোকৰ জৰিয়তে গোটেই খবৰ ৰাইজৰ ঘৰলৈ গৈ পায় আৰু সেইকাৰণে আমি জানো যে ভাৰতীয় জনতা পাৰ্টীৰ লগত এই অঞ্চলৰ মানুহ অন্তৰেৰে বিজেপিৰ ভাল ভা ভাল পায় আৰু সেইকাৰণে কৰিমগঞ্জ চিত আমি ফাইট কৰিব লাগিব আমি এইটো জানো কিন্তু কৰিমগঞ্জ চিটো আমি ধন্যবাদ ধন্যবাদ মই দাস ডাঙৰ মই আপোনাৰ ওচৰলৈ আহিছোঁ কৰিমগঞ্জত আপোনালোকৰ শক্তি যথেষ্ট আছিল মই আছিল বুলি কৈছোঁ পুৰ যোৱাবাৰ বিজয় মালেকাৰ আৰু কৃষ্ণেন্দু পালক লৈ বিজেপিয়ে ফাইট কৰিছিল কৰিমগঞ্জ সমষ্টিটো আপোনালোকৰ দুজন বিধায়ক আছিলে ছিদ্দিক আহমেদ আৰু কমলাক্ষদেৱ পুৰক্ৰাইষ্ঠ দুইজনেও তেতিয়া কিন্তু কি কৰিছিল আপুনি মোতকৈ বেছি ভালকৈ জানিব এইবাৰ যোৱাবাৰ তেওঁলোকে পিছফালেদি কৰা কামটো এইবাৰ তেওঁলোকে সন্মুখেদি কৰিব পাৰিব দুজনকৈ বিধায়ক তাত নাই কিন্তু তাৰ মাজতো কম আজি যেতিয়া মনোনয়ন দাখিলৰ সময়ত হাফিজ ৰছিদ চৌধুৰীয়ে শক্তিশালী তেওঁৰ এটা স্থিতি প্ৰদৰ্শন কৰিব পাৰিছে সেইটো দেখোন আপুনি কৰিমগঞ্জ যে কনষ্টিটুৱেঞ্চি এই কনষ্টিটুৱেঞ্চি পঞ্চাছ বছৰ পূৰ্বে ইটারে অসংরক্ষিত করছে মানে জেনারেল হয়েছে প্রথমত এখানে যারা ভোটার যারা আছে জেনারেল ভোটার যারা আছে তারা একটা ভোট দেওয়ার একটা সুবর্ণ সুযোগ পাইছে হাফিজ রশিদ চৌধুরী ক্যান্ডিডেট ক্যান্ডি ক্যান্ডিডেট পাইয়া এবং দুই নম্বর কথাটা হয়েছে যে করিমগঞ্জ যেটা আছে করিমগঞ্জ কনস্টিটুয়েন্সির যে এমপি আসেন বিগত দিনে তাইন এমপি আসলা কিন্তু তানে ইহত খাওয়া সাংসদও তাইন সাইলেন্ট আসলা অলমোস্ট ফাইভ ইয়ার্স সাইন সাইলেন্ট আসলা আর করিমগঞ্জে যে সমস্যা যেটা হয়েছে করিমগঞ্জে ডিলিমিটেশন করিয়া রিয়া দুইটা সিট কাটি নেওয়া হয়েছে যেটা করিমগঞ্জের মানুষে এটা জবাব দেওয়ার লাগিয়ারিয়া অপেক্ষায় আছেন এবং আসার আগে এই ইলেকশনেও এটার জবাব পাইবা আমরা মুখ্যমন্ত্রী আইসন দুই দুইবার আইসন আইয়া তাই যেসব যে নোংরা করা তাই যে সে সমাজে যেভাবে বাঘভাট করার রাজনীতি করা এটার যোগ্য জবাব যোগ্য জবাব এটা করিমগঞ্জের মানুষে এবার দিব আর হাফিজ রশিদ সাহেব শুধু একজন যে এমপি ক্যান্ডিডেট এরকম নয় হাফিজ রশিদ সাহেব আসামের বাঙালি তথা বরাক বেলির একজন মুখপাত্র তাই সাংসদ হইলে পরে তাই গ্যারিয়ারিয়া দিশপুরে বরাক যে সমস্যা আছে বরাক যেসব উনিশ লক্ষ মানুষ উনিশ লক্ষ মানুষ নাগরিক নাগরিকত্বহীন আছে আজকে যে এন আর সি হয়েছে এনআরসির সময় তারারে তারার তারারে নাগরিকত্বহীন হরিয়ারির আছে এই যেটা এই যেটা কাজ আছে এই ইয়েটা হাফিজ সামনে সাহেবেই একমাত্র জবাব দিতে পারবো আমি মনে করি তাই এখন অন্যজ্ঞ মানুষ বিজ্ঞ মানুষ আর একটা জিনিস আপনারা কইতেছি এখানে যে কথাটা আজকে যে ডিবেটও আমরা উপস্থিত হয়েছি বারবার একটা কথা হয় যে প্রধানমন্ত্রী নরেন্দ্র মোদীর কথা কিন্তু আপনারা নিশ্চয়ই এটা জানা আছে যে কোভিডের সময় যে শ্রীরাম ইনস্টিটিউট যেটা যেটা ভ্যাকসিন বানাইছিল এটার এরিয়া শত হাজার কোটি টাকার ইলেকট্রোনাল বন্ড লইছে বিজেপি এটা সুপ্রিম কোর্টে আজকে পাশ করছে আজকে পিএম কেয়ার ফান্ড লইয়াও মানুষের মানুষ প্রশ্নের প্রশ্নের মুখে খাড়া হয়েছেন আজকে আমাদের ধন্যবাদ মোদী সাহেব জবাব দিয়া ধন্যবাদ হয় কৰিমগঞ্জ সমষ্টিটোত এটা সময়ত আপোনালোকৰ দখলত আছিল ৰাধাশ্যাম বিশ্বাস তেওঁ তাৰ পৰা আহি এবাৰ ইয়াত তৃণমূলৰ প্ৰাৰ্থী হৈছে তাত আপোনালোকৰ এজন প্ৰাৰ্থী আছে কিন্তু এটা কৰিমগঞ্জবাসীয়ে এটা আজি মোক অভিযোগ কৰিলে যে বদৰুদ্দিন আজমলৰ লক্ষীৰ হাতত সৰস্বতী হাৰিল কাৰণ তাত যিখন হাইলাকান্দিত মোতকৈ আপুনি ভালকৈ জানিব হাইলাকান্দিত বদৰুদ্দিন আজমলে মুকলি পৰীক্ষা লৈছিল কোনে ইংৰাজী ভালকৈ ক'ব পাৰে যিজনে ভালকৈ ক'ব পাৰিল তেওঁ সৰস্বতী আছিল কিন্তু ইজনৰ হাতত লক্ষী আছিল লক্ষী জিকিল বোলে কৰিমগঞ্জত আপোনালোকে আপোনালোকৰ যিজন প্ৰাৰ্থী সেই প্ৰাৰ্থীজনৰ ইংৰাজী আৰু হিন্দী চাই এটা মন্তব্য দিছিল যে যিজনে ভাল ইংৰাজী ক'ব পাৰিব তেওঁক তেওঁ প্ৰাৰ্থিত্ব দিব সরস্বতী আছিল বাহারুল নাকি আছিল বাহাদুর না তখেতর হাতত আছিল কিন্তু লক্ষী আছিল শাহানুরের হাতত শাহানুরের হাতত শাহানুর জিকিল শাহাবুল জিকিল আমজনতায় ভোট দিব আমজনতায় তোমার শাহাবুল ইসলাম পারুল সাহেবকে সাপোর্ট করছে তাই মৌলানা বদরুদ্দিন আজমল সাহেব আমাদের দলীয় সুপ্রিমো উনি দেখছেন একটা সার্ভে করছেন সার্ভে করিয়া উনি যে এক নম্বরে মানে ওনার সাপোর্টটা বেশি আশা আইছে এই জন্যই ওনাকে টিকিট দিয়েছেন মুখ্যমন্ত্রী আমাদের করিমগঞ্জে মাননীয় পদদিন মহাশয় যে ঠিকেট দিয়েছেন সাবুল ইসলাম চৌধুরী মহাশয়কে ওনার অবদান রয়েছে এবং ওনার পিছনে অনেক পরিচয় রয়েছে উনি বিভিন্ন সময়ে বিভিন্ন আমজনতার মধ্যে গিয়ে শান্তির বার্তা দিয়েছেন অসহায় মানুষকে সহায় দিয়েছেন কয়েকজন নিরস্ত্র নিরস্ব মানুষকে আশ্রয় দিয়েছেন এবং আমাদের যে কে এম বাউল ইসলাম উনি উচ্চস্তরীয় মানুষ কিন্তু উচ্চস্তরীয় তাকা সত্ত্বেও আমাদের করিমগঞ্জ লোকসভা আসনের আমজনতা যারা রয়েছেন তাদের একটাই দাবি ছিল আমরা এতদিন পরে আমরা যেহেতু আমরা স্বাধীন হয়েছি আমাদেরকে আমাদের মনোনীত প্রার্থী আমাদের চাইটেবল প্রার্থী দেও দেওয়া হোক তাই মৌলানা বদরুদ্দিন আমজনতার উপরে এবং যারা ভোটার রয়েছেন গ্রাসরুট লেভেলে যারা ভোটার রয়েছেন গ্রাসরুট লেভেলের ভোটারের উপর মোতাবেক গ্রাসরুট লেভেল ভোটারের উপর ইনভেস্টিফিকেশন করে শাহবুল ইসলাম চৌধুরীকে কৰা হৈছে মই এটা কথা জানিব বিচাৰিম সমগ্ৰ অসমতে এইবাৰ বিৰোধীয়ে কা ইছ্যুটো চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট টু থাউজেণ্ড নাইনটিন এটা ইছ্যু হিচাপে লৈছে ব্ৰহ্মপুত্ৰ ভেলীৰ পৰিৱেশটো বেলেগ বৰাক ভেলীত কা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট এই আইনখনে আপোনালোকক কিমান সহায় কৰিব আমি জানো যে আমাৰ গভমেণ্টে যিটো কাম কৰিছে এইটো মানে গোটেই বস্তু চালি জাৰি যিটো ব্যৱস্থা ল'লে আৰু এই ব্যৱস্থাত যদি কিবা প্ৰব্লেম আছে এইটো আমাৰ মাজতে আকৌ ঠিক কৰা হ'ব পাৰ্লামেণ্টত বহি এতিয়া মেটাৰটো যেতিয়া ক'ৰ্টলৈ আছে ক'ৰ্টৰ বিষয়বস্তু লৈ আমি মানে বাহিৰত এইটো লৈ চৰ্চা কৰিব নিবিচাৰোঁ মেটাৰ ইজ চাবজুডিছ থকাৰ কাৰণেই এইটো কৰিব নোৱাৰ আমি বাহিৰত চৰ্চা কৰিব নিবিচাৰোঁ কিন্তু এইটো কথা ক'ব পাৰি যে আমাৰ চৰকাৰ যদি এইটো কা আনিলে আৰু তাত যদি কিবা ফাঁক ফুকৰ আছে সেই ফাঁক ফুকৰ বন্ধ কৰাটোৱে চৰকাৰে কৰিব সেইকাৰণে বৰাক মই খালি এটা কথা ক'ব বিচাৰোঁ ইয়াত যিজন কংগ্ৰেছৰ প্ৰাৰ্থী হৈছে তেওঁ শিক্ষিত মানুহ আমিও তেওঁক ৰেচপেক্ট কৰোঁ ভাল মানুহ কিন্তু আমি যিমান বছৰৰ ৰাজনীতি কৰি আছোঁ আমি দেখা পাইছোঁ তেওঁ বিভিন্ন সময়ত ইয়াত ৰাজনীতি কৰিব আহে কিন্তু নিৰ্বাচনত হাৰ পিছত নমিনেশ্যন দিয়াৰ দিন কৰিমগঞ্জ আৰু ৰিজাল্ট ওলোৱাৰ পিছদিনাই গুৱাহাটী তেওঁ কেতিয়াও নাথাকে এইবিলি পাৰ্লামেণ্টত আছে পাৰ্লামেণ্টত যদি হাৰে আকৌ গুৱাহাটী আৰু জিকে তেতিয়াও দিল্লীত কৰিমগঞ্জৰ ৰাইজ বৰাক ভেলীৰ ৰাইজৰ কোনো কাম তাতে নহ'ব কাৰণ সেই মানুহজন সদায় মানে এইবিলাক হায়াৰ ছেকেণ্ডাৰী পৰ্যন্ত তাই কৰিমগুঞ্জ পঢ়া শুনা কৰিছে গতিকে এইখনে মাটিৰ টান তান আছে মাটিৰ টান আছে বৰাকবেলিৰ সমস্যা লৈ আহি আলাপ কৰি দীৰ্ঘদিন ডেগিৰি আলাপিজ অজিত চৌধুৰী যদি বয়স হৈছে মই জানো যে বদৰদিন আজমলৰ সমসাময়িক কিন্তু নহয় নহয় প্ৰাৰ্থীৰ কথা যদি কৈছে মানে বয়সৰ কথা যদি কৈছে মই জানো হাফিজ মই ৰাজনীতিৰ কথা নাজানো ৰাজনীতিৰ কথা মোৰ আপোনাক মোতকে ভালকে জানিব কিন্তু মই আপোনাৰ হাফিজ ৰচিত সন্দৰ্ভত কোৱা মন্তব্যটো গ্রহণ করব করিমগঞ্জের সমস্যা শিলচর সমস্যা বরাক ভ্যালির সমস্যা কোনোবাই আমার পূর্বে আমার বিজেপির একজন কলিগ আমার দিদি বলেছিলেন যে কংগ্রেস দীর্ঘ সত্তর বছর গভর্নমেন্ট করেছিল সেই সত্তর বছর কী করেছে আমি ওনাকে একটি কথা স্মরণ করে দিতে চাই যে ওনার সরকার যে ভারতের যে সম্পদগুলো বিক্রি করছে সেই সম্পদগুলো গড়েছিল ভারতীয় জাতীয় কংগ্রেস সরকার সৎসঙ্গে উনি বরাক যে দীর্ঘ আমাদের

থেকে বিজেপি থেকে যারা প্রতিদিন যারা আমাদের জনগণের হয়ে যে দুই এমপি রয়েছেন এবং মিনিস্টার রয়েছেন তারা কি একটি কথা বলেছেন কথা বলে নাই সেই তৎসঙ্গে আমি আরেকটি কথা বলতে চাই যে আমরা গত বছর একটি আসামের মুখ্যমন্ত্রী বরাকের একটি মূল একটি অর্থনৈতিক অর্থ ব্যবস্থাকে যে যে জিনিসের রিসোর্স আমরা যেটাকে বলতে পারি কাঁচা সুপারি সেটা নিয়ে একটা নিষিদ্ধ নিষেধাজ্ঞা জারি করেছিলেন উনি দুই তিনবার ওনার মন্ত্রী মন্ত্রী কেবিনেট এসওপির কথা বলেছিলেন কিন্তু আজকে এক বছরের পার হয়ে গেল আজকে অবধি আজকে বিজেপি গভর্নমেন্ট অর্থনৈতিকভাবে দেশকে নষ্ট করে দিচ্ছে ভারতের সম্পদকে নষ্ট করছে ভারতের জনগণ আগামী দুই হাজার চব্বিশের ইলেকশনে সেইগুলি কি জবাব দেবে এটা আমি ঠিক আছে হয় হয় আপুনি আমাৰ এজন বন্ধু ভট্টা এজন বন্ধু ক'লে যে বিজেপি চৰকাৰে চব সম্পদ বিক্ৰী কৰি দিছে মই নাজানো তেওঁৰ ব্ৰিটিছে চৰ্চা কি সম্পদ ৰাখিছিল আৰু কি বিক্ৰী কৰিছে আমি জানো আমাৰ চৰকাৰ যেতিয়া দিল্লীত গ্ৰহণ কৰিলে অটল বিহাৰী বাজপেয়ীজী ভাৰতবৰ্ষৰ দায়িত্বত গ'লে তেতিয়া থাৰ্টি ছিক্স ডেইজৰ কেপিটেল আছিল ভাৰতবৰ্ষত সেই কেপিটেলৰ পৰা আৰম্ভ কৰি আজি বিশ্বৰ ফিফ কেপিটেলিষ্ট কাণ্ট্ৰি হিচাপত নিজৰ জাহিৰ কৰিব পাৰিছে সেইটো ভাৰতীয় জনতা পাৰ্টী আৰু আমি সমালোচনাৰ কাৰণে সমালোচনাৰ কাৰণে সমালোচনা কৰিব নালাগে সমালোচনা ৰাজদ্বীপ ৰায়ৰ যিটো তেওঁ কৈছে যে শিলচৰৰ সাংসদৰ পাৰ্লামেণ্টত কোনো ভূমিকা নাই ৰাজদ্বীপ ৰায়ৰ পাৰ্লামেণ্টত যিমান ডিবেইট আছে পাৰ্লামেণ্টত ডিবেইট বুক পোৱা যায় ভাইটি আৰু সেইটো

বুকে দিয়ে কি বলতে পারবেন এদের ঘরের অনেক মা বোন আছে যারা অরুণোদয় স্কিম পায় যারা যারা পায় তারপরে এই কংগ্রেস সমস্ত দেশে সংখ্যালঘু মুসলিমদেরকে শুধু ব্যবহার করেছে খাজের নামে কিছু দেয় নেই আজকে আজকে আপনার গ্রামে গ্রামেগঞ্জে যান গ্রামেগঞ্জে গিয়ে গ্রামেগঞ্জে গিয়ে দেখবেন যে প্রধানমন্ত্রী যোজনার যে সমস্ত ঘর হচ্ছে কংগ্রেসের পিরিয়ডে

কুৱাহাটীৰ পৰা আপোনালোকৰ কথা শুনিবলৈকে আহিছো আপোনালোকৰ কথা জনতাক জনাবলৈকে আহিছো আছামে আগে কইতা মেডিকেল কলেজ এখন কইতা গুয়াহাটিতে এইমস হয়েছে ইঞ্জিনিয়ারিং কলেজ হয়েছে আসা ভারতবর্ষে কয়টা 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 ছিল এখন মেডিকেল কলেজ আগে ছাত্রছাত্রী মেডিকেল কলেজে সিট বিক্রি হইত যেটা মোদী সরকার আওয়ার পরে অল ইন্ডিয়া বেসিসে এন্ট্রান্সের মাধ্যমে এখন সিট অ্যালটমেন্ট হইতাছে যেখানে কোনো ডুপ্লিকেসি নাই যার কারণে সাধারণ একদম সাধারণ সাধারণ ঘরের ছেলে ছেলেমেয়েরা এখন মেডিকেল কলেজ ইঞ্জিনিয়ারিং কলেজের চান্স পাইতেছে যেই জিনিসটা আগে কংগ্রেস সরকারের আমলে সিট বিক্রি হইত যেই জিনিসগুলো সাধারণ লোকে এখন বুঝতে পারতেছে আর ডেভেলপমেন্টের যে ব্যাপারটা আছে আমরা বদরপুর শহরের বাসিন্দা আঠারো বছর পরে বদরপুর শহরে বট গ্যাস ঢুকছে যেই বট গ্যাসে আমরা রাজধানী এক্সপ্রেস হামসাফর এক্সপ্রেস সব পাইতেছি আমরা পরিমল শুক্লবৈদ্য আর কৃপানাথ মালাকে রাজধানী এক্সপ্রেসে পদ্মবল হাতে হাতে ধরাই এবার আমরা দিল্লিতে পাঠাই দিব ভারত মাতা কী আমি আমি বিজেপি বন্ধুদেরকে বলবো যে আপনারা বুকুত হাত দিয়ে নিজের মাটিকে যে করে স্পর্শ করে বলুন যে বরাকের উন্নয়ন হচ্ছে কিনা না আপনারা নিজে নিজে যদি বরাকের আমরা জানি আমরা জানি আমরা জানি শুনেন শুনেন দাদা শোনার ধৈর্য রাখেন কথা শোনার ধৈর্য রাখেন পাদে চিল্লাবেন আজকে আপনারা আপনারা মনে করেন মাননীয় প্রধানমন্ত্রী মহাশয় প্রথমে শিলচরে এসে বলেছিলেন যে আমাকে আমাকে ভোট দিন আমি কাঁচার পেপার মিল চালু করব কিন্তু সেই প্রধানমন্ত্রীর প্রতিশ্রুতি কোথায় গেল কোথায় গেল সর্বানন্দ সোনোয়াল মুখ্যমন্ত্রী হওয়ার পর বরাকে বরাক নবমী বরাক উৎসব করেছিলেন বরাকের উন্নয়ন বরাক নাম জন্য লক্ষ লক্ষ কোটি টাকা খরচ হয়েছে এখনো বরাক নদীতে মেশিন পড়ে আছে এই টাকার হাফিস এবং তদন্ত চাই আমরা বিজয় মন্দিরের কাছে দ্বিতীয়ত আমাদের যে বরাক আছে সিন্ডিকেট নাম আছে সেই সিন্ডিকেট নামটি সবাই আজকে ইলেকট্রিক মিডিয়ার মানুষগুলো আছেন বারবার প্রচার করেছেন আজকে আমাদের গ্রামের এলাকার লোক অর্থনীতি নির্ভর করে সুপারির উপরে কিন্তু সেই স্থানীয় সুপারির উপরে বাধা রূপ কিন্তু প্রতিদিন রাতে পুলিশ পাহারায় সিন্ডিকেটের গায়ে পার হচ্ছে এক লক্ষ দু লক্ষ টাকা দিয়া মই কৈ আছো আপোনালোকে কোনে আহিব মই কৈ আপুনি কব মই আপোনাৰ ওচৰলৈ আহিবই বিচাৰিছো মই মাহি আছো মাহী আহিম বন্ধুসকল আপোনালোকে জানে আমাৰ এজন বন্ধুৱে কলে যে পেপাৰ মিলখন কিয় খোলা নহ'ল পেপাৰ মিলটো খোলা আছিল কংগ্ৰেছে খুলিছিল বন্ধ কোনে কৰিলে কোন আছিল যিবিলাক মানুহে মিলটো মাটিত তলত লৈ গ'ল বিজেপি মানুহৰ লগত আছে সেইকাৰণে গোটেই কৰ্মীবিলাকৰ যি ব্যৱস্থা আছে ব্যৱস্থা কৰি দিছে ব্যৱস্থা কৰি দিছে আৰু কালি আমাৰ মুখ্যমন্ত্ৰী কালি আমাৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা পাব্লিক মিটিঙত কৈছে জাগিৰোডত যেনেকুৱা এটা ডাঙৰ ব্যৱস্থা কৰা হৈছে ইলেকশ্যনৰ পিছত এই পাঁচগ্ৰাম পেপাৰ বিলতো অল্টাৰনেটিভ ব্যৱস্থা কৰি দিয়া হ'ব বন্ধুসকলে তেখেতৰ নেতা আৰু পূৰ্বপুৰুষক সোধকে গম পাব গলা মই এটা কথা কৈছো ৰাইজৰ ওচৰত বিনা পইচা চাকৰি পাইছে মই শৌচালয় পাইছো মই নিজে শচালয় পাইছো কিষাণ পাইছো মোৰ ফেমিলি বিন কিছান পাইছে কংগ্ৰেছত থাকোতে কি পাইছে একো পোৱা নাই কংগ্রেসের অবস্থা বিয়া এই বরফ বেলিতি জিবর আমার দিদি বলছেন যে মুখ্যমন্ত্রী এই আচরণে দিছে। মুখ্যমন্ত্রী এই মুখ্যমন্ত্রী কোনে আছে আসাম শিক্ষামন্ত্রী আছে বছর আজকে তারা যে বিজেপি মানুষের

মোৰ কাতিগড়াৰ মোৰ কাটিগড়া কংগ্ৰেছৰ মোৰ কাটিগড়া কংগ্ৰেছৰ মন ব্লক সভাপতিজনে কৈছে যে কছাৰত কোনো উন্ন উন্নয়ন হোৱা নাই মই বাংলাই কৈছোঁ হা কোনো উন্নতি হৈছে না কিন্তু আমি আজিক এই কাতিগড়াৰ ওপৰ দিয়ে কাতি গড়াৰ ওপৰত দিয়ে ঊনাৰ বাৰীৰ পাছ দিয়ে ঊনাৰ বাৰীৰ পাছ দিয়ে আছাম মেলাৰ কাজ হ'লে কারিগড়ায় ভারতমালার চারটা লেনের কাজ চলছে রাস্তার কাজ চলছে হ্যাঁ উনি কি দেখতে পাচ্ছেন না ওইগুলো হ্যাঁ উনি কি কালো চশমা লাগিয়ে বসে আছেন বিরোধিতা করতে হয় বিরোধী দলের বিরোধিতা করতে হয় সত্যকে গোপন রেখে বিরোধিতা করা চলে না আমি বিজেপি বিজেপি বন্ধুদের কাছে একটি প্রশ্ন করতে চাই আমাদের বরাকবেলিতে কয়েক হাজার মানুষ বর্তমান কর্মহীনতায় ভুগছেন একটি কারণ হচ্ছে আমাদের কাছাড়ের কাগজ কল করিমগঞ্জের যদি সুগার মিলটা আমাদের পুনরাবৃত্ত করে দেওয়া হতো তাহলে আমাদের এই কয়েক হাজার কর্ম কর্মবি মানুষ করে বসতে হতো না তাই আমাদের বিজেপি সরকার বারবার প্রতিশ্রুতি দিয়েছে যে আমাদের সেটাকে দেওয়া হবে আজ পর্যন্ত কেন আমাদের এই পেপার মিল হয়নি আজ পর্যন্ত কেন আমাদের সেই সুগার মিল হয়নি আজি কংগ্ৰেছৰ বন্ধু সিহঁতে কৈছে যে এনেকুৱা এনেকুৱা কাম চলি আছে কংগ্ৰেছৰ কেণ্ডিডেট বহুত ভাল এনেকুৱা মাত্ৰ ছয় দিন আগত তৃণমূল কংগ্ৰেছৰ পৰা মানে অব্যাহতি লৈ তেওঁ কংগ্ৰেছৰ টিকেট পালে মানে কংগ্ৰেছৰ আজিৰ দিনত অৱস্থা এনেকুৱা যে কংগ্ৰেছৰ কোনো টিকেট থিয় হ'ব মানুহ নাই একদম কোনো মানুহে নাই কংগ্ৰেছে নাপোৱা হৈছে

আমরা রাষ্ট্রপতির দ্রুপদী মুর্মু আদভানিরে আদভানিরে ভারত রত্ন পুরস্কার দেওয়াত গরে গেছেন। কিন্তু ন্যূনতম সৌজন্যবোধ নাই এই নরন্ত মুদুর একজন একজন রাষ্ট্রপতি গেছোন তাই একজন দলিত সম্প্রদায়ের মানুষ এবং তানে যে দাঁড়াইয়া রিয়ার তাই একটা ভদ্রতা দেখাইতা সেই ভদ্রতা কেন তার নাই ধন্যবাদ ধন্যবাদ হয় হয় আমি প্রথমে আমি আমাদের বিজেপি কার্যকর্তাদের কাছে জানতে চাই যে আপনারা সবাই জানেন যে আমাদের বর্তমান বিজেপি যে প্রার্থী পরিমল শুক্লবৈদ্য মহাশয় ওনার যে ড্রাইভার ছিল ও ড্রাইভারটা আজও কেন নিখুঁজ আজও কেন তদন্ত করা হয়নি তার ড্রাইভারের আজও একজন মন্ত্রী ড্রাইভার এখনো পর্যন্ত তদন্ত করা হয়নি আমরা জবাব চাই বিজেপি সরকারের কাছে আমরা হিমন্ত বিশ্ব জবাব চাই ধন্যবাদ মই ধন্যবাদ মই সকলোকে ধন্যবাদ জানাইছো প্রতিকূল পরিস্থিতির মাজতো প্রতিকূল পরিবেশ পরিমল বাবু এই ধরনের সহযোগিতা করার বাবে বৰাক উপত্যকাৰত আমি আমাৰ ডাকগ্ৰেট ইলেকশ্যন ডিবেট কৰিলো এতিয়া কথা হৈছে বৰাক সমস্যা আছে বৰাক সম্ভাৱনা আছে এতিয়া জনতা জনাৰ্তনে সিদ্ধান্ত লব